Hello guys, welcome to our ethics classes. আজি আমি ethicsৰ 3 নম্বৰ চেপ্টাৰটো পঢ়িবলৈ গৈ আছো আৰু গেছ সেই চেপ্টাৰটোৰ নাম আছে Aptitude. ইতিমধ্যে আমি ethics, morality, values তাৰ বিষয়ে ডিসকাশন কৰিলো ফাৰ্স্ট চেপ্টাৰ. সেকেন্ড চেপ্টাৰত আমি attitudeৰ বিষয়ে ডিসকাশন কৰিলো. ঠিক আছে? আজি আমি ডিসকাস কৰিম চেপ্টাৰ নম্বৰ 3 Aptitude. এটা Aptitude নো কি হয় সেই বিষয়ে আমি পঢ়িম. Aptitude without attitude is blind, and attitude without aptitude is lame. Richard Marshall I. তেখেতে এই কোটটো দিছিলে যে aptitude নোহোৱাকে attitude অন্ধ বুলি কৈছে আৰু attitude নোহোৱাকে aptitude lame. Genius is nothing but a greater attitude for patience. Benjamin Franklin. তো বেঞ্জামিন ফ্ৰেংকলিনৰ নাম শুনিছা? তেখেতে কৈছে যে genius is nothing but a greater aptitude for patience. ধৈৰ্য ধৰিব কৈছে. এনেকুৱা ধৰণৰ কোডবোৰ এনসাৰ ৰাইটিঙত বা এছে লিখিলে তোমালোকৰ এনসাৰটো শুনত হোগাছৰা তৰে লাগে. তে ইন্ট্ৰডাকশন কৰো aptitude নো কি আমি অলপ ভালকৈ চাম ডিটেইলছত. Aptitude refers to the natural or acquired abilities that indicate an individual's ability to develop proficiency in certain areas. It's like a head start you get in certain area. For instance, someone with a musical aptitude might learn to play an instrument quickly or have a good eye for rhythm. তো তোমাৰ প্ৰতিভা কথা কৈছে ইয়াত, তোমাৰ ট্যালেন্টৰ কথা কৈছে, ন্যাচাৰাল এবিলিটি. এটা তেণ্ডুলকাৰে হওক, বিৰাট কোহলি হওক, সিহঁতৰ ক্ৰিকেট খেলাৰ ন্যাচাৰাল এবিলিটি আছে. তাৰপিছত যেতিয়া সিহঁতৰ প্ৰপাৰ ট্ৰেইনিং দিয়া হৈছে, স্কিল সেট দিয়া হৈছে, তেতিয়া তেওঁলোকে এজন স্কিল্ড বেটসম্যান হিচাপে নিজকে প্ৰতিষ্ঠা কৰিব পাৰিছে. কিন্তু ক্ৰিকেট খেলাৰ যিটো টেলেণ্টটো আছিলে সেই টেলেণ্টটো তেওঁলোকৰ তাত আছিলে. জাষ্ট সেই টেলেণ্টটো ইনহেন্স কৰা হৈছিলে ট্ৰেইনিং আৰু প্ৰপাৰ স্কিল সেট দি পেলাই. ৰাইট? তো এপ্টিটিউড সেইটোৱে. এই তোমাৰ নেচাৰেল এবিলিটি, একুৱাৰ্ড এবিলিটিৰ কথা কৈছে. কিছুমানে আকৌ এবিলিটিবিলাক একুৱাৰো কৰিব পাৰে দেই, নেচাৰেলি থাকিব বুলিলে কথা নাই. নেচাৰেলি যাৰ এবিলিটি আছে তাৰ কাৰণে ইজি হৈ যায় আৰু কিছুমানে একুৱাৰ কৰে. তাৰ ফলত সিহঁতে কি কয়, যিকোনো এটা ফিল্ডত প্ৰফিচিয়েঞ্চি লাভ কৰে. তো যাৰ এটা মিউজিকেল এপ্টিটিউড আছে, ঠিক আছে, গিটাৰখন দিলে সি সুৰ এটা বনাই দিব পাৰে, ধুন এটা বনাই দিব পাৰে. ৰাইট? তো তেনেকুৱা ধৰণৰ মিউজিকৰ প্ৰতি ৰাপ থকা মানুহবিলাক যাৰ নেচাৰেল এবিলিটি আছে, সি অতি সোনকালে যিকোনো ইনষ্ট্ৰুমেণ্টত পাৰ্গত হৈ যাব পাৰে. নিজৰ ভইচ বক্সটো এনেকৈ ট্ৰেইন কৰিব, তাৰ পৰা কি ধুনীয়া মাত ওলায় তেওঁলোকৰ. An inherent aptitude with a positive attitude helps a person to make significant changes in people's life and improve their well-being. Example, entrepreneur Bunker Roy's aptitude for social innovation led him to create a barefoot college, training rural women with no formal education to become solar engineers, empowering their communities. তো ইয়াত বাংকাৰ ৰয়ৰ কথা কৈছে. তেখেতৰ ছ'চিয়েল ইনোভেশ্যনৰ কাৰণে এপ্টিটিউড আছিলে, ছ'চাইটিৰ কাৰণে কাম কৰি ভাল পায়, নতুন নতুন বস্তু উলিয়াই পেলাই ভাল পায়. তাৰ কাৰণে তেওঁ কি কৰিছিলে, সেই এপ্টিটিউডৰ বলতে তেখেতে যিবোৰ গাঁৱৰ ওমেন আছিলে, তেওঁলোকৰ যদিও ফৰ্মেল এডুকেশ্যন নাছিলে, সেই ওমেনবিলাকক ট্ৰেইনিং দি পেলাই, স্কিল দি পেলাই ছ'লাৰ ইঞ্জিনিয়াৰ বনাই দিব পাৰিছিল. It is a natural propensity for some particular skills to be learned successfully. তো তোমাৰ যদি নেচাৰেল এবিলিটি থাকে, সেই স্কিলবিলাক তুমি অতি সহজে শিকিব পাৰা. These skills can then be improved upon with the right information and instruction. তো ৰনাল্ডো, ক্ৰিষ্টিয়ানো ৰনাল্ডো বা মেছি হওক, তেওঁলোকৰ ফুটবল খেলিব পৰা এটা প্ৰতিভা আছিলে, টেলেণ্ট আছিলে. ৰাইট? নেচাৰেল এবিলিটি আছিলে, ভাল খেলিব পাৰে. কিন্তু তেওঁলোকক যেতিয়া প্ৰপাৰ ট্ৰেইনিং দিয়া হ'ল, স্কিল সেট দিয়া হ'ল, তেতিয়া তেওঁলোকে এজন নিজকে প্ৰখ্যাত ফুটবলাৰ হিচাপে প্ৰতিষ্ঠা কৰিবলৈ পাৰিলে. ৰাইট? It can be improved through training or formal intervention, but improvement may have limitation. Categories of aptitude. Physical aptitude. This refers to the bodily characteristic that enable successful performance in certain tasks. Example include
physical stamina needed for military service or exceptional hand-eye coordination required for surgeon. তো তুমি যেতিয়া মিলিটাৰী ছাৰ্ভিচত যাবা আৰ্ম ফ'ৰ্চত যাবা তেতিয়া তোমাক বহুত ফিজিকেলি তোমাক চেলেঞ্জ কৰা হ'ব ঠিক আছে ৰাফ ট্ৰেইনবিলাকো হিলি ট্ৰেইনবিলাকো তোমাক দৌৰিবৰ কাৰণে দিব ঘণ্টা ঘণ্টা ধৰি তুমি পিঠিত বোজা লৈ দৌৰি থাকিব লাগিব তাৰ যিটো হাউচ ট্ৰেইনিং আছে হাউচ এনভাইৰমেণ্টত তুমি ট্ৰেইনিংটো পাছ কৰিব লাগিব তো তাত ফিজিকেলি তোমাক চেলেঞ্জ কৰে তাৰ কাৰণে তোমাৰ ষ্টেমিনা থাকিব লাগিব ফিজিকেল ইণ্ডুৰেঞ্চ থাকিব লাগিব তেতিয়াহে তুমি মিলিটাৰীত যাব পাৰিবা আৰ্ম ফ'ৰ্চ জইন কৰিব পাৰিবা বহুত মানুহে জোচতে যায় কিন্তু তাৰ ট্ৰেইনিংটোত সিহঁতৰ হাৱা ওলাই যায় আৰু গুচি আহে পলাই পেলাই গুচি আহে মিলিটাৰী ট্ৰেইনিঙৰ পৰা ঠিক আছে তেনেকুৱা ধৰণৰ কথা তুমি যদি সেইটো সেক্টৰত যাব বিচাৰিছা তেনে তোমাৰ ফিজিকেলি এণ্ডুৰেঞ্চ থাকিব লাগিব ঠিক তেনেদৰে সাৰ্জন হ'বৰ কাৰণে তোমাৰ হেণ্ড আই কোঅৰ্ডিনেশ্যন থাকিব লাগিব বক্সাৰ হ'বৰ কাৰণেও তোমাৰ হেণ্ড আই কোঅৰ্ডিনেশ্যন থাকিব লাগিব ব্ৰেইন আৰু তোমাৰ হাত দুখনৰ ভৰি দুখনৰ কোঅৰ্ডিনেশ্যন মিলিব লাগিব ৰাইট তো যিবিলাকে সেইবোৰত ভাল এইবোৰ লাইনত গুচি যায়গৈ সেইবোৰ ফিজিকেল এপ্টিটিউড তোমাৰ শৰীৰটোৱে তোমাক কেনেকুৱা ধৰণৰ দিছে কোনোবা এতিয়া গধুৰ বস্তু দাঙিব পাৰে সেই বডি বিল্ডিঙত গুচি যাব ঠিক আছে তেনেকুৱা ধৰণৰ কথা এবাৰ নেচাৰেল টেলেণ্ট এক্সাম্পল উছেইন বল্টছ এক্সট্ৰাঅৰ্ডিনেৰী লং লেগছ কণ্ট্ৰিবিউট টু হিজ স্প্ৰিণ্টিং প্ৰ'জ তো উছেইন বল্টৰ ভৰিকেইখন দীঘল বা লং লেগছ থাকে তো দৌৰিবৰ কাৰণে যেতিয়া জাপটো মাৰিব সি ডাঙৰ ডাঙৰ ষ্টেপকেইটা ল'ব যিয়ে তাক অতি সহজে 100 মিটাৰটো 9 ছেকেণ্ডত কমপ্লিট কৰিবলৈ সুবিধা কৰি দিব তো তাইতো ফিজিকেলি তাক এপ্টিটিউড আছে ঠিক আছে while swimmer Ian Thorpe's large feet size 17 বাপৰে বাপ মোৰতো সাইজ 8-9 মান হ'ব চাগে ইয়ান থপৰ ভৰিখন বহুত ডাঙৰ সাইজ 17 লাগে তাক সুইমাৰ আছিলে might have played a role in his powerful kicks তো যেতিয়া সুইমিং কৰোঁতে কিক মাৰিব লাগে তাৰ 17 সাইজৰ ফুটখনে ভৰিটোৱে যেতিয়া কিক মাৰে সি কিমান পাৱাৰ পাব কিমান ইজিলি সুইমিঙৰ ট্ৰেকটো কমপ্লিট কৰিব পাৰিব তো তোমাৰ বডিটোৱে তোমাক কেতিয়াবা কোনবা ক্ষেত্ৰত আগবাঢ়ি যাবৰ কাৰণে সুবিধা কৰি দিয়ে এইবোৰ ফিজিকেল এপ্টিটিউড আৰু কিছুমান আছে মেণ্টেল এপ্টিটিউড দিছ ফ'কাছেছ অন দ্য ইণ্টেলেকচুৱেল এণ্ড ইম'চনেল কোৱালিটিজ needed to excel at specific tasks for instance mental ability broad-mindedness logical thinking and empathy are highly valued for civil service position তো চিভিল সাৰ্ভেণ্ট হ'বৰ কাৰণে তুমি এম্পেথি ৰাখিব লাগিব ব্ৰড মাইণ্ডেড হ'ব লাগিব লজিকেল থিংকিং কৰিব পাৰিব লাগিব মেণ্টেল এবিলিটি তোমাৰ থাকিব লাগিব তেতিয়াহে তুমি ভাল চিভিল সাৰ্ভেণ্ট হ'ব পাৰিবা এটা এক্সামবিলাকতো আমাৰ মেণ্টেল এপ্টিটিউডটো টেষ্ট কৰে ৰাইট এনালিটিকেল এবিলিটি আমাৰ টেষ্ট কৰে আৰু য'ত ফিজিকেলি আৰ্ম ফ'ৰ্চেছে হওক পুলিচে হওক তাত তোমাৰ ফিজিকেল এপ্টিটিউডটো চাব ফিজিকেল এবিলিটি তোমাৰ তাত টেষ্ট কৰা হয় তো যোনে দৌৰাত ভাল যাৰ বডিটোৱে তাক ছাপৰ্ট কৰিছে দৌৰিবৰ কাৰণে সি গুচি যাব লাগে এইবিলাক আৰ্ম ফ'ৰ্চত বা মিলিটেৰী ফ'ৰ্চত যাৰ মেণ্টেলটো তাৰ ব্ৰেইনটো বহুত শ্বাৰ্প হয় লজিকেল থিংকিং কৰিব পাৰে সি হয় চাইণ্টিষ্টৰ পিনে গুচি যাব লাগে নহয় এনেকুৱা ধৰণৰ একাডেমিক এৰিয়াত গুচি যাব লাগে PhD কৰিব লাগে বা এনেকুৱা ধৰণৰ চিভিল সাৰ্ভেণ্ট হ'বগৈ লাগে ৰাইট ৰিলেশ্যনশ্বিপ অফ এপ্টিটিউড উইথ আদাৰ কোৱালিটিজ তো এপ্টিটিউডৰ বাকীবোৰ কোৱালিটিৰ লগত কেনেকুৱা ধৰণৰ ৰিলেশ্যনশ্বিপ আছে চাওঁ এপ্টিটিউড এণ্ড স্কিলছ এপ্টিটিউড ইজ ৰ নেটিভ টেলেণ্ট ডেট কেন বি ৱৰ্ক আপন তো এপ্টিটিউড মানে তোমাৰ নেচাৰেলি টেলেণ্ট এটা আছে কিন্তু সেইখিনি ইনাফ নহ'ব তাক তুমি ট্ৰেইনিং দিব লাগিব স্কিল দিব লাগিব তেতিয়াহে তুমি নিজকে ভালদৰে প্ৰতিষ্ঠা কৰিব পাৰিবা অন দি আদাৰ হেণ্ড স্কিল ইজ একোৱাৰ্ড থ্ৰু ট্ৰেইনিং এণ্ড কনষ্টেণ্টলি আপগ্ৰেডিং ঠিক আছে তো স্কিলটো তুমি একোৱাৰ কৰিব পৰা ট্ৰেইনিং কৰি চেষ্টা কৰি তুমি নতুন স্কিল শিকিব পৰা ৰাইট কনষ্টেণ্টলি আপগ্ৰেড কৰি থাকিব লাগিব নিজকে এপ্টিটিউড ইজ নট স্কিল বাট হোৱাট ইজ অলৰেডি দেয়াৰ ডেট কেন বি নাৰ্চাৰ্ড তো এপ্টিটিউড মানে তোমাৰ অলৰেডি ক্ৰিকেট খেলিব পৰা এটা প্ৰতিভা আছে ফুটবল খেলিব পৰা প্ৰতিভা আছে কোডিং কৰিব পৰা প্ৰতিভা আছে তো এপ্টিটিউডটো স্কিল নহয় বুলি কৈছে কিন্তু তোমাক যদি সেইটো প্ৰপাৰ ট্ৰেইনিং দিয়া হয় তেতিয়া তুমি সেই স্কিলটো নতুন স্কিল লাভ কৰিবা আৰু নিজকে সেইটো ছেক্টৰত এজন ভাল মানুহ হিচাপে প্ৰতিষ্ঠা কৰিব পাৰিবা স্কিলছ আৰ দি এবিলিটিজ ডেট কেন বি একোৱাৰ্ড বাই ৱে অফ ৰিডিং অবজাৰ্ভেশ্যন প্ৰেক্টিছ এণ্ড ট্ৰেইনিং ৱেৰ এজ এপ্টিটিউড ইজ ইনবৰ্ন এণ্ড ইউনিক এক্সাম্পল এ skilled mediator with an aptitude for understanding different perspectives helps resolve conflicts peacefully and fairly within a community
তো কমিউনিটিৰ ভিতৰতে যিজন স্কিল মিডিয়েটৰ থাকে শান্তি স্থাপন কৰিব তেখেতে ঠিক আছে সেই মিডিয়েটৰজনে কি কৰিব বেলেগ বেলেগ পাৰ্টিৰ বেলেগ বেলেগ ডিফাৰেণ্ট পাৰ্সপেক্টিভবোৰ বুজিবলৈ চেষ্টা কৰিব আৰু তেখেতে কি কৰিব পাৰিব বেলেগ বেলেগ পাৰ্টিৰ মাজত যিখিনি কনফ্লিক্ট আছে সেইখিনি সলভ কৰিবলৈ সহায় কৰিব পাৰিব তেতিয়া সেই কমিউনিটিত বেলেগ বেলেগ পাৰ্টি পিসফুলি কোএক্সিষ্ট কৰিব পাৰিব ৰাইট Attitude and interest. Attitude is an individual preference for engaging in one or more specific activities. So interest kotha koise interest is an individual preference for engaging in one or more specific activities. To tomar kihot interest ase mor pohakhona interest ase cricket khelar interest ase art kora interest ase ba dancing interest ase ba guitar bojor interest ase heto tomar individual preference sobor beleg beleg hoy interest bur ঠিক আছে while aptitude is the potential to perform that activity আৰু সেই এক্টিভিটিটো পাৰফৰ্ম কৰিবৰ কাৰণে পটেনশিয়াল আছে নে নাই সেইটো তোমাৰ এপ্টিটিউডে ক'ব তুমি এতিয়া কৈছা যে মই গিটাৰ শিকিম ঠিক আছে গিটাৰ শিকিবৰ কাৰণে কৈছা তো যিবিলাকে মিউজিকৰ প্ৰতি এপ্টিটিউড আছে তেওঁলোকে অতি সোনকালে গিটাৰখন শিকিব যিবিলাকৰ মিউজিকৰ প্ৰতি এপ্টিটিউড নাই সিহঁতে শিকিব পাৰিব কিন্তু অকণ টাইম লাগিব ঠিক আছে তো সেই মিউজিকৰ এক্টিভিটিটোৰ ক্ষেত্ৰত যাৰ এপ্টিটিউড আছে সি অতি সোনকালে সি তাৰ বেষ্ট পটেনশিয়ালটো শ্ব' কৰিব পাৰিব ঠিক আছে we are drawn to things out of interest not because we are particularly skilled at them তো আমি ইন্টারেস্ট চাই পেলাই বস্তুবোৰ চুজ কৰোঁ ঠিক আছে example an educator with an aptitude for teaching and a genuine interest in working with children with special needs fosters a safe and inclusive learning environment that allows all students to flourish তো কাৰোবাৰ যদি টিচিঙৰ প্ৰতি এপ্টিটিউড আছে যে কনসেপ্টবোৰ অতি সোনকালে আৰু অতি সহজে বুজাব পাৰে কনসেপ্টবোৰ অতি সহজে বোধগম্য কৰি তুলিব পাৰে ঠিক আছে বেলেগক পঢ়াই ভাল পায় তেনেকুৱা ধৰণৰ টিচিং এপ্টিটিউড থকা মানুহে এডুকেটৰ হ'ব বিচাৰে টিচাৰ হ'ব বিচাৰে প্ৰফেসৰ হ'ব বিচাৰে ৰাইট যে পঢ়াই ভাল পায় কিবা আনন্দ লাভ কৰে তেওঁলোকক সেইটো পঢ়াৰ ক্ষেত্ৰত তেখেতৰ ইন্টাৰেষ্ট আছে নতুন নতুন কিতাপ পঢ়ি ভাল পায় ৰাইট যে লিখি ভাল পায় সি ৰাইটাৰ হৈ যাব যে গানৰ লিৰিক্স গান ভাল পায় সি গানৰ লিৰিক্স লিখিব নতুন নতুন গান বনাব Aptitude and intelligence. Intelligence is generic and refers to a broad range of mental abilities such as comprehension etc. তো intelligence মানে কি হেটো জেনেৰিক হয় আৰু কি তোমাৰ মেন্টাল এবিলিটি যেটো ব্ৰড ৰেঞ্জ আছে কি কৰিব পাৰা কি কৰিব নোৱাৰা হেটো তোমাৰ দেখাব এটা ল'ৰা এটা পঢ়িব জানে গিটাৰো বজাব জানে ডান্সো কৰিব জানে তেতিয়া ক'ব পা ল'ৰাটো বহুত ইন্টেলিজেন্ট হয় দেই বহুত ইন্টেলিজেন্ট তাৰ বেলেগ বেলেগ মেন্টাল এবিলিটি আছে বা ফিজিক্যাল এবিলিটি আছে তুমি বেলেগ বেলেগ কাম কৰিব পাৰে on the other hand aptitude has a narrow scope involving personal strength and weakness and reflect the specialized nature of that intelligence that is directed towards something aptitude requires a degree of intelligence to do the job well to aptitude প্ৰতিভা থাকিলেও তোমাৰ কিছুমান ইন্টেলিজেন্স থাকিব লাগিব ঠিক আছে তুমি ক্ৰিয়েট কৰিব জানা কিন্তু কোনটো শ্বট কেনেকৈ মাৰিব লাগে বাউন্স বলটো যেনেকৈ পুল শ্বট খেলিব লাগে আৰু ইয়ৰ্কাৰ বলটো তুমি হেলিকপ্টাৰ মাৰি দিব পাৰা বা ডিফেন্স কৰিব পাৰা তো বাউন্স বলটো তুমি আপাৰ কাটো মাৰিব পাৰা তো সেইটো তোমাৰ ইন্টেলিজেন্স কোনটো বস্তু তুমি ক'ত কেনেকৈ ইউজ কৰিবা example conservation biologist with an aptitude for animal behavior and the intelligence to design suitable solutions can develop programs that protect endangered species and their habitats তো যিবিলাকে কনজাৰভেশ্যন বায়োলজিষ্ট আছে তেওঁলোকে এনিমেল বিহেভিয়াৰটো সোনকালে বুজি পায় সবচে কিছুমান মানুহ এটা পেট ৰাখি খুব ভাল পায় ঘৰতে মেকুৰীজনী আছে কুকুৰটো আছে সিহঁতৰ কথা ক'ব নাজানে তথাপিও সেই মালিকটোৱে গমে পাই যায় যোনে পোহা সি গমে পাই যায় যে কুকুৰটো ভোক লাগিছে মেকুৰীজনী ভোক লাগিছে কিবা এটা দিওঁ ঠিক আছে বা কুকুৰটো কোনটো টাইমত ফ্ৰেণ্ডলি হয় কোনটো টাইমত খং উঠে কেতিয়া টোপনি দিছে সব গম পাই থাকে তো সিহঁতৰ এনিমেল বিহেভিয়াৰৰ প্ৰতি এটা এপ্টিটিউড আছে এনিমেলৰ প্ৰতি এপ্টিটিউড আছে এনিমেলক সহজে বুজি পায় সিহঁতে সেইকাৰণে সিহঁতে ঘৰতে কুকুৰ মেকুৰী পোহে বা সিহঁতে কেতিয়াবা কনজাৰভেশ্যন বায়োলজিষ্টটো হৈ যায় ৰাইট তো যাৰ এনিমেল বিহেভিয়াৰৰ প্ৰতি এপ্টিটিউড আছে এনিমেলৰ বিহেভিয়াৰ বুজি পায়
সিহঁতে লাষ্টত গৈ পেলাই কনজাৰ্ভেশ্যন বায়'লজিষ্ট হৈ যাব পাৰে আৰু যিবোৰ এণ্ডেঞ্জাৰ্ড স্পিচিছ আছে আৰু দেয়াৰ হেবিটেট আছে সেইবোৰ প্ৰটেক্ট কৰিব পাৰে এপ্টিটিউড এণ্ড এবিলিটি এপ্টিটিউড ইণ্ডিকেটছ এন ইণ্ডিভিজুৱেল পটেঞ্চিয়েল that is what an individual will be able to learn or do তো এজন ইণ্ডিভিজুৱেলে কি কৰিবলৈ সক্ষম হ'ব সেইটো কোনে ক'ব এপ্টিটিউডে ক'ব ইণ্ডিভিজুৱেলজনৰ পটেঞ্চিয়েল ক'ত আছে সেইটো এপ্টিটিউডে ক'ব তোমাৰ পটেঞ্চিয়েল ক'ত আছে ক্ৰিকেট খেলিব পৰা ফুটবল খেলিব পৰা পঢ়িব পৰা গিটাৰ বজাব পৰা ঢোল বজাব পৰা নে ডেন্স কৰিব পৰা সেইটো এপ্টিটিউডে ক'ব তোমাৰ পটেঞ্চিয়েলটো ক'ত আছে তুমি কি শিকিব পাৰিবা কি শিকিব নোৱাৰা whereas ability presents the evidence of what the individual is able to do now তুমি এতিয়া কি কৰিব পাৰা নোৱাৰা সেইটো কথা তোমাৰ এবিলিটিয়ে ক'ব এপ্টিটিউডে ক'ব তুমি কি কৰিব পাৰিবা কি কৰিব নোৱাৰিবা এইটো ফিউচাৰত আছে তোমাৰ যে মিউজিকেল এপ্টিটিউড আছে ভাল ছিংগাৰ এজন হ'ব পাৰিবা ভাল কম্প'জাৰ হ'ব পাৰিবা ভাল লিৰিষ্ট হ'ব পাৰিবা বাট তুমি এতিয়া কি কৰিব পাৰিবা কি কৰিব নোৱাৰা সেইটো বিষয়ে তোমাৰ এবিলিটিটোৱে ক'ব তুমি এতিয়া কি কৰিব পাৰা বৰ্তমানৰ কথা কৈছে এক্সাম্পল এ য়ং ডক্টৰ ডেছপাইট লিমিটেড এক্সপিৰিয়েঞ্চ ডেমনষ্ট্ৰেটেড এক্সেপশ্যনেল চাৰ্জিকেল এপ্টিটিউড ডুৰিং এন ইমাৰ্জেঞ্চি ছেভিং এ লাইফ ডেট মাইট হেভ বিন লষ্ট উইথ এ লেছ স্কিল চাৰ্জন এজন বহুত য়ং ডক্টৰ আছে ঠিক আছে তেখেতৰ ডক্টৰজনৰ এক্সপিৰিয়েঞ্চৰ পৰা লিমিটেড হৈ আছে তো তেওঁ চাৰ্জিকেল এপ্টিটিউড এক্সেপশ্যনেল আছে ঠিক আছে চাৰ্জাৰী যে কয় তাৰ ক্ষেত্ৰত তেখেতৰ এপ্টিটিউড আছে তো সেই লিমিটেড এক্সপিৰিয়েঞ্চ থকাৰ পিছতো য়ং ডক্টৰজনে খুব ক্ৰিটিকেল চাৰ্জাৰী এটা কৰি পেলাই কাৰোবাৰ জীৱন বচাব পাৰে ঠিক আছে কাৰণ কিয় কাৰণ তাৰ চাৰ্জিকেল এপ্টিটিউড আছে গতিকে যদিও তাৰ লিমিটেড এক্সপিৰিয়েঞ্চ আছে তথাপিও সি কি কৰিব ক্ৰিটিকেল চাৰ্জাৰীটো কৰিব পাৰিব এপ্টিটিউড এণ্ড ভেলুজ এপ্টিটিউড ৰেফাৰ্ছ টু আৱাৰ নেচাৰেল টেলেণ্ট অৰ এবিলিটি to learn particular skills তো এপ্টিটিউড মানে কি কৈছে তোমাৰ নেচাৰেল টেলেণ্ট প্ৰাকৃতিক যেটো প্ৰতিভা আছে তোমাৰ সেইটো কথা কৈছে বা তোমাক কিবা স্কিল এটা শিকাৰ যেটো এবিলিটি আছে সেইটো কথা কৈছে ভ্যালুজ আৰ ইয়োৰ কোৰ প্ৰিন্সিপালছ অৰ বিলিফছ ডেট গাইড ইয়োৰ ডিচিশ্যনছ অৰ একশ্যন তো ভ্যালুজ বিলাকে তোমাৰ বিলিফ বা কোৰ প্ৰিন্সিপাল বুলি কৈছে যিবিলাকে তোমাৰ একশ্যন আৰু ডিচিশ্যনবোৰ গাইড কৰিব দে শেপ হু ইউ আৰ এণ্ড হোৱাট ইউ কনচিডাৰ ইম্পৰ্টেণ্ট ইন লাইফ তো তুমি কি হয় সেইটো শেপ দিব আৰু তুমি লাইফত কি ইম্পৰ্টেণ্ট বুলি ভাবা সেইটো তোমাক ক'ব কোনে ভ্যালু বুলি ক'ব এক্সাম্পলছ অফ ভ্যালুজ ইনক্লুড অনেষ্টি কাইণ্ডনেছ কম্পেশ্যন এণ্ড হাৰ্ড ৱৰ্ক এপ্টিটিউড এণ্ড ভ্যালুজ কেন ইনফ্লুৱেঞ্চ ইচ আদাৰ ইয়ৰ ভ্যালুজ কেন ইনফ্লুৱেঞ্চ হাউ ইউ ডেভেলপ ইয়ৰ এপ্টিটিউডছ তো তোমাৰ ভ্যালুবিলাকে ইনফ্লুৱেঞ্চ কৰিব তুমি নিজৰ এপ্টিটিউডটো কেনেকৈ ডেভেলপ কৰা ঠিক আছে এটা তোমাৰ ফুটবল খেলিব পৰা এপ্টিটিউড আছে কিন্তু তুমি ডিসিপ্লিন নহয় মাহটো ডিসিপ্লিন বোলা বস্তুটো নাই তোমাৰ অনেষ্টি নাই ঠিক আছে তো ফুটবল খেলিব পাৰিলেও তুমি লাষ্টত গৈ পেলাই কৰাপশ্যন কৰিবা ঠিক আছে মেচ ফিক্সিং কৰিবাগৈ গৈ পেলাই কাৰণ তোমাৰ ভেলু অভাৱ গতিকে সেই ভেলুটোৱে তোমাৰ কি কৰিব এপ্টিটিউডটো ডেভেলপ কৰাত সহায় কৰিব তো এপ্টিটিউড আৰু ভেলু এইটো কিন্তু ইনফ্লুৱেঞ্চ কৰি থাকে ফৰ এক্সাম্পল ইফ ইউ ভেলু ক্ৰিয়েটিভিটি you might be more likely to develop your artistic talent তুমি ক্ৰিয়েটিভ তোমাৰ বহুত ক্ৰিয়েটিভিটি আছে ঠিক আছে আৰু তোমাৰ ভ্যালু আৰু সি তোমাৰ এজন আৰ্টিষ্ট হোৱাত সহায় কৰিব likewise your aptitude can influence which values you hold up to important তোমাৰ এপ্টিটিউডটোৱে তোমাক ইনফ্লুৱেঞ্চ কৰিব কেনেকুৱা ধৰণৰ ভ্যালু তুমি লোৱা If you are good at math and science, you might come to value logic and reason. যদি তুমি মেথছ আৰু সায়েন্সত বহুত ভাল হোৱা তেনে লজিক আৰু ৰিজনিং তুমি বহুত ভাল পাবা সেইকেইটা তোমাৰ ভ্যালু দিবা ঠিক আছে সাইন্টিফিক হবা তুমি অকণ সাইন্টিফিক টেম্পাৰ ৰাখিবা তাৰপিছত আহিব এপ্টিটিউড এণ্ড এটিটিউড এপ্টিটিউড কি বুলি কৈছে নেচাৰেল এবিলিটি অৰ টেলেণ্ট আৰু এটিটিউড কি বুলি কৈছে মাইণ্ডছেট টুৱাৰ্ড পিপল অৰ চিটুৱেশ্যন কোনোবা এটা মানুহক লৈ পেলাই বা চিটুৱেশ্যনক লৈ পেলাই তোমাৰ মাইণ্ডছেটটো কেনেকুৱা হয় আমি পঢ়ি আহিছোঁ এটিটিউডৰ কথা এপ্টিটিউড পাৰ্টলি ইনহেৰেণ্ট এণ্ড পাৰ্টলি ডেভেলপ তো এপ্টিটিউড কেতিয়াবা তুমি কেতিয়াবা ইনহেৰেণ্টটো কৰিব পাৰা নেচাৰেলিও থাকিব পাৰে বা কেতিয়াবা তুমি ডেভেলপো কৰিব পাৰা
এটিটিউড এইটো লাৰ্ণ কৰা হয় আৰু চেঞ্জো কৰিব পাৰি এপ্টিটিউড প্ৰিডিক্টছ স্কিল এণ্ড পাৰফৰ্মেঞ্চ তো এপ্টিটিউড চাই পেলাই কৈ দিব পাৰিব সৰুতে পোৱালিটো যি মূলা বাঢ়ে তাৰ দুপাততে চিন সি ফুটবল খেলিব পাৰিছে অকণমান টেলেণ্ট দেখাব পাৰিছে ক'লেও হ'ল যে ই ডাঙৰ হৈ পেলাই ডাঙৰ ফুটবলাৰ হ'ব ডাঙৰ হৈ পেলাই ডাঙৰ ক্ৰিকেটাৰ হ'ব পাৰিব ভাল ক্ৰিকেটাৰ হ'ব পাৰিব তো যি মূলা বাঢ়ে তাৰ দুপাততে চিন সেইটো তোমাৰ এপ্টিটিউডে ক'ব তোমাৰ নেচাৰেল এবিলিটি টেলেণ্টে ক'ব এটিটিউড ইনফ্লুৱেঞ্চেছ বিহেভিয়াৰ এণ্ড মটিভেশ্যন তো এটিটিউডে তোমাৰ বিহেভিয়াৰটো ইনফ্লুৱেঞ্চ কৰিব তোমাৰ মটিভেশ্যনটো ইনফ্লুৱেঞ্চ কৰিব এতিয়া এটিটিউড আৰু এপ্টিটিউড বোথ এফেক্ট ছাকচেছ এণ্ড গ্ৰ'থ দুটাই কিন্তু ছাকচেছৰ ওপৰত গ্ৰ'থৰ ওপৰত প্ৰভাৱ পেলাব য'ত তোমাৰ এপ্টিটিউড ভাল আছে সেইবোৰত যদি তুমি ৰাইট এটিটিউড লগাই দিয়া ভাল এটিটিউড লগাই দিয়া তেন্তে তোমাৰ ছাকচেছ হ'বই হ'ব গ্ৰ'থ হ'বই কেন বি ইম্প্ৰুভড তো এপ্টিটিউড আৰু এটিটিউড দুটাই ইম্প্ৰুভ কৰিব পাৰি ইনফ্লুৱেঞ্চ প্ৰব্লেম ছলভিং এণ্ড লাৰ্ণিং তো ৰাইট এপ্টিটিউড আৰু ৰাইট এটিটিউড মিলি পেলাই তুমি প্ৰব্লেম ছল্ভ কৰিব পাৰা আৰু নতুন নতুন বস্তু শিকিব পাৰিবা তাৰপিছত আহিব এপ্টিটিউড ফৰ চিভিল ছাৰ্ভিচেছ এণ্ড ইটছ ৰোল তো চিভিল ছাৰ্ভেণ্টৰ কাৰণে কেনেকুৱা ধৰণৰ এপ্টিটিউড লাগে সেই বিষয়ে আমি চাওঁ এপ্টিটিউড ইন চিভিল ছাৰ্ভিচেছ হেল্পছ টু আণ্ডাৰষ্টেণ্ড দ্য ৰোল ইটছ এছ'চিয়েটেড ৰেছপনচিবিলিটিজ এণ্ড ইনষ্টিটিউচনেল এনভাইৰনমেণ্ট ইজিলি তো এপ্টিটিউডে চিভিল ছাৰ্ভিচৰ লগত জড়িত যিখিনি ৰেছপনচিবিলিটিজ আছে আৰু ইনষ্টিটিউচনেল এনভাইৰনমেণ্ট আছে সেইখিনি বুজি পোৱাত তোমাক সহায় কৰিব ব্ৰডলি following kind of aptitude is desired in a civil servant. Decision making. Civil servants need an abundance of impromptu decision making skill and critical thinking ability to exercise discretion with conviction. তো যিবোৰ চিভিল ছাৰ্ভেণ্টৰ তোমাৰ কি থাকিব লাগিব এটা প্ৰপাৰ ডিচিশ্যন মেকিং স্কিল থাকিব লাগিব ঠিক আছে ক্ৰিটিকেল থিংকিং এবিলিটি থাকিব লাগিব তেতিয়াহে সি নিজৰ যিখিনি ডিউটি আছে সেইখিনি উইথ কনভিকশ্যন ডিছচাৰ্জ কৰিব পাৰিব এক্সাম্পল টু কম্বেট আৰ্বান ভোটাৰ এপিথি অজস্বী অলংকাৰ ইন্ট্ৰডিউচ এ ভাৰ্চুৱেল ৰিয়েলিটি পুলিং বোথ এক্সপিৰিয়েঞ্চ ইন লুধিয়ানা মলছ দিছ ইন'ভেট এপ্ৰ'চ এডুকেটেড চিটিজেনছ এবাউট দ্য ভোটিং প্ৰচেছ ইনহেন্সিং ইলেক্টৰেল পাৰ্টিচিপেশ্যন তো ভোটাৰ এপেথিটো কম্বেট কৰিবৰ কাৰণে অজস্বী অলংকাৰে কি কৰিছিলে ভাৰ্চুৱেল ৰিয়েলিটি সহায় লৈছিলে তাত তেওঁলোকে ভাৰ্চুৱেল ৰিয়েলিটিৰ সহায়ত এটা পুলিং বুথ এক্সপিৰিয়েঞ্চ ব্যৱস্থা কৰিছিলে লুধিয়ানা মলছত তো আৰ্বান যিবিলাক ভোটাৰ আছিলে সিহঁতে ভাৰ্চুৱেল ৰিয়েলিটিৰ সহায়ত পুলিং বুথ এক্সপিৰিয়েঞ্চ ল'বলৈ সক্ষম হৈছিলে আৰু তেতিয়াই তেওঁলোকে এই এপ্ৰ'চটোৰ সহায়ত চিটিজেনবিলাকক ভোটিং প্ৰচেছৰ বিষয়ে এডুকেটেড কৰিবলৈ এডুকেশ্যন দিবলৈ সক্ষম হৈছিলে তাৰ ফলত ইলেক্টৰেল পাৰ্টিচিপেশ্যন বাঢ়ি গৈছিলে তো এনেকুৱা ধৰণৰ ইন'ভেটিভ এপ্ৰ'চ ল'ব লাগিব ঠিক আছে কমিউনিকেশ্যন স্কিল এ চিভিল ছাৰ্ভেণ্ট needs to have good communication and interpersonal skill as he or she will have to bring different stakeholders on one platform for decision making তো এজন চিভিল ছাৰ্ভেণ্টে এজন ভাল কমিউনিকেশ্যন স্কিল আৰু ইণ্টাৰপাৰ্চনেল স্কিল থাকিব লাগিব কাৰণ সি বেলেগ ষ্টেক হোল্ডাৰৰ লগত কথা পাতিব লাগিব ঠিক আছে ক'ৰবাত এমপিৰ লগত কথা পাতিব লাগিব এমএলএৰ লগত কথা পাতিব লাগিব কমন পাব্লিকৰ লগতো কথা পাতিব লাগিব এছপিৰ লগতো কথা পাতিব লাগিব ফেমাছ পাৰ্চনৰ লগতো কথা পাতিব লাগিব ঠিক আছে গতিকে তাৰ কমিউনিকেশ্যন স্কিল এটা থাকিব লাগিব আৰু কিবা ডিচিশ্যন মেকিঙৰ ক্ষেত্ৰত সি কি কৰিব লাগিব বেলেগ ডিফাইন ষ্টেক হোল্ডাৰ এটা প্লেটফৰ্মত আনিবলৈ পাৰ্চুট কৰিব পাৰিব লাগিব এক্সাম্পল বিকাশ কুমাৰ উজ্জ্বল এ ডিভিজনেল ফৰেষ্ট অফিচাৰ ইন ঝাৰখণ্ড টুক এলং দ্য লোকেল কমিউনিটি এণ্ড ট্ৰেন্সফৰ্ম দ্য মাওইষ্ট হিট এৰিয়া ইনটু এ টুৰিষ্ট ডেষ্টিনেশ্যন তো বিকাশ কুমাৰ উজ্জ্বল যিজন ঝাৰখণ্ডৰ এজন ডিভিজনেল ফৰেষ্ট অফিচাৰ হয় তেখেতে লোকেল কমিউনিটিৰ সহায়ত কি কৰিলে মাওইষ্ট হিট এৰিয়া এটাক টুৰিষ্ট ডেষ্টিনেশ্যনলৈ কনভাৰ্ট কৰি দিলে ট্ৰেন্সফৰ্ম কৰি দিলে পাৰ্চুৱেচিভ স্কিল বেলেগক পাৰ্চুৱেট কৰিব পাৰিব লাগিব স্কিলছ অফ পাৰ্চুৱেশ্যন এণ্ড নেগচিয়েশ্যন উইথ আদাৰ্ছ
are required as there might be resistance in the society against changes or any new initiative. তো কিবা এটা নতুন ইনিচিয়েটিভ আনিব বিচাৰিছা তো তাৰ এগেইনষ্টত কিন্তু ছ'চাইটিৰ ৰেজিষ্টেঞ্চ দেখাইছে তেতিয়া তুমি ছ'চাইটিৰ মানুহখিনি পাৰ্চুৱেট কৰিব পাৰিব লাগিব নেগচিয়েট কৰিব পাৰিব লাগিব এক্সাম্পল কিৰণ নায়ক a government college lecturer in Andhra Pradesh visit remote villages and persuades parents to get their children educated. তো কিৰণ নায়ক নামৰ এজন গভৰ্ণমেণ্ট কলেজৰ লেকচাৰে অন্ধ্ৰ প্ৰদেশত ৰিমোট এৰিয়াবিলাকত গৈছিলে আৰু তাত পেৰেণ্টছবিলাকক পাৰ্চুৱেট কৰিছিলে যাতে তেওঁলোকে নিজৰ ল'ৰা ছোৱালীক শিক্ষা দিয়ে পঢ়ুৱায় অপটিমিজম civil servants need to be optimistic which bring positivity and self-confidence in them to function under extreme stress. তো চিভিল ছাৰ্ভেণ্টবিলাকলৈ অপটিমিষ্টিক হৈ থাকিব লাগিব এটা হোপ এটা ৰাখিব লাগিব যে সকলো ঠিক হৈ যাব অল ইজ ৱেল সেইবিলাকে কি কৰিব অপটিমিষ্টিক হৈ থাকিলে আশা এটা থাকিলে সেইবিলাকে তেওঁক পজিটিভিটি আনি দিব চেল্ফ কনফিডেন্স আনি দিব একো নাই এই কাম কৰিব ইট উইল ৱৰ্ক তেনেকুৱা ধৰণৰ এটা আশা লৈ থাকিলে পজিটিভিটি আহিব চেল্ফ কনফিডেন্স আহিব যাতে তেওঁলোকে এক্সট্ৰিম ষ্ট্ৰেছতো কাম কৰিব পাৰে এক্সাম্পল লাঞ্চ উইথ কালেক্টৰ ইনিচিয়েটিভ বাই IAS অফিচাৰ সৌৰভ কুমাৰ ইন দান্তেৱাৰা counters the problem by helping local students to make the right career choice. তো IAS অফিচাৰ সৌৰভ কুমাৰে কি কৈছিলে লাঞ্চ উইথ কালেক্টৰ ইনিচিয়েটিভটো লৈ আনিছিলে আৰু সেই ইনিচিয়েটিভটোৰ জৰিয়তে যিবোৰ লোকেল ষ্টুডেণ্ট আছিলে সিহঁতক IAS অফিচাৰজনৰ লগত একেলগে লাঞ্চ কৰিবলৈ মাতিছিলে আৰু সেই সময়ছোৱাত লাঞ্চ কৰি থকা সময়তে সেই IAS অফিচাৰজনে লোকেল ষ্টুডেণ্টবিলাকক কোনটো কেৰিয়াৰ চুজ কৰিলে তেওঁলোকৰ কাৰণে ভাল সেই বিষয়ে কেৰিয়াৰ কাউন্সেলিং দিছিলে লিডাৰশ্বিপ স্কিল চিভিল ছাৰ্ভেণ্ট need to have leadership organizational and collaboration skills as they are entrusted with a diverse set of responsibilities such as decision making policy implementation etc তো চিভিল ছাৰ্ভেণ্টবিলাকে তোমাৰ লিডাৰশ্বিপ কোৱালিটি থাকিব লাগিব collaboration skill থাকিব লাগিব অৰ্গানাইজ কৰিব পাৰিব লাগিব কিবা এটা ইভেন্ট অৰ্গানাইজ কৰিব দিছে পাৰ্টি অৰ্গানাইজ কৰিব দিছে প্ৰটেষ্ট অৰ্গানাইজ কৰিব দিছে সেইবোৰ কৰিব পাৰিব লাগিব মেনেজেবল স্কিলবোৰ থাকিব লাগিব লিডাৰশ্বিপ স্কিলবোৰ থাকিব লাগিব কাৰণ সিহঁতক বিভিন্ন ৰেছপন্সিবিলিটি দিয়া হ'ব সিহঁত ডিচিশ্যন মেকিং কৰিব লাগিব পলিচি ইমপ্লিমেণ্টেশ্যন কৰিব লাগিব এক্সাম্পল এজ মিউনিচিপাল কমিশ্যনাৰ IAS অফিচাৰ শালিনী আগৰৱাল launched the Barsa Kal Nidhi initiative, installing rainwater harvesting system in 963 schools, benefiting 1.8 lakh students and conserving 10 crore liter of water annually. তো IAS অফিচাৰ এগৰাকী আছিলে বৰ্তমান মিউনিচিপাল কমিশ্যনাৰ হৈ আছে নামটো শালিনী আগৰৱাল তেখেতে বাৰ্ষা কাল নিধি ইনিচিয়েটিভটো লঞ্চ কৰিছিলে তাৰ ফলত তেওঁলোকে কি কৈছিলে 963 খন স্কুলত ৰেইন ৱাটাৰ হাৰ্ভেষ্টিং চিষ্টেম ইনষ্টল কৰিছিলে তাৰ ফলত তোমাৰ 10 কৰোৰ লিটাৰ ৱাটাৰ প্ৰতি বছৰে কনজাৰ্ভ কৰিবলৈ সক্ষম হৈছে তো এনেকুৱা ধৰণৰ লিডাৰশ্বিপ কোৱালিটি থাকিব লাগিব এনেকুৱা ধৰণৰ এক্সাম্পল ক্ৰিয়েট কৰিব লাগিব প্ৰফেশ্যনেলিজম হাই লেভেল অফ প্ৰফেশ্যনেলিজম ইজ ৰিকুৱাৰ্ড to maintain high standards of public administration as they are the backbone of administration. তো সিহঁতে প্ৰফেশ্যনেল হ'ব লাগিব ইনফৰ্মেল হৈ থাকিলে নহ'ব প্ৰফেশ্যনেল হ'ব লাগিব কাৰণ সিহঁত এডমিনিষ্ট্ৰেশ্যনৰ বেকবোন হয় সেইকাৰণে সিহঁতে হাই ষ্টেণ্ডাৰ্ড মেইনটেইন কৰিব লাগিব হাই ষ্টেণ্ডাৰ্ড মানে নট অনলি কাপোৰ কানি পূৰা একদম জোতা মোটা লগাই হাই ষ্টেণ্ডাৰ্ড নহয় ব্যৱহাৰ পাতিটো হাই ষ্টেণ্ডাৰ্ড ঠিক আছে পৰিপাটি হৈ থাকিব লাগিব এক্সাম্পল দেৱনা নেবনা ওৱান গিভ ওৱান টেক ইনিচিয়েটিভ বাই ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন কাছাৰ শিলচৰ provides drop boxes outside all government offices to stop corruption তো যিমানবোৰ গভৰ্ণমেণ্ট অফিচ আছিলে কাছাৰত শিলচৰত সেই অফিচবিলাকত ড্ৰপ বক্সেছ ইনষ্টল কৰিছিলে তাত যদি কোনোবাই কাৰাপশ্যন কৰি আছে সেই বিষয়ে কমপ্লেইন দিব পাৰিছিলে তাত সেইটো হৈছে তোমাৰ
দেবনা নেবনা আমি কাকো ঘোষ নিদিওঁ আৰু কাৰোবাৰ ঘোষ ল'বও নাই না হাম ঘোষ লেংগে না লেনে দেংগে এনেকুৱা ধৰণৰ ইনিচিয়েটিভবোৰ আনিব লাগিব ইনোভেশ্যন since civil servants face diverse problems every day they should be able to find innovative solutions to those problems and challenges তো civil servant বিলাকে বিভিন্ন ধৰণৰ প্ৰবলেম প্ৰতিদিনে ফেচ কৰিবলগীয়া হয় সেইকাৰণে তেওঁলোকে কি কৰিব লাগিব কিছুমান ইনোভেটিভ সলিউশন আনিব পাৰিব লাগিব ইনোভেশ্যন থাকিব লাগিব এক্সাম্পল IS অফিচাৰ টি অৰুণ পুডুচেৰী ডেভেলপ নিৰ পধিভু a mobile app facilitating the revival of 198 lakes and ponds promoting water conservation and community participation in environmental sustainability তো IS অফিচাৰ টি অৰুণে কি কৰিছে নিৰ পধিভু এটা মোবাইল এপ লৈ আনিছে যাৰ সহায়ত তেওঁলোকে কি কৈছে 198 টা লেক আৰু পণ্ড কনজাৰ্ভ কৰিবলৈ সক্ষম হৈছে ৰিভাইভ কৰিবলৈ সক্ষম হৈছে এটা তেওঁলোকৰ ওৱাটাৰ কনজাৰ্ভেশ্যন হৈ গৈছে আৰু এনভাইৰনমেণ্টেল সাষ্টেইনেবিলিটিত কমিউনিটি পাৰ্টিচিপেশ্যন হোৱা দেখিবলৈ পোৱা গৈছে তেনেকুৱা ধৰণৰ ইনোভেশ্যন পইণ্ট থাকিব লাগিব এটা ইথিকেল ইছ্যুজ কিছুমান নিউজত আছে সেইটো আমি চাওঁ ফ্ৰীডম অফ স্পীচ অফ পিপল হোল্ডিং পাব্লিক অফিচেছ তো পাব্লিক অফিচ হোল্ড কৰা মানুহবিলাকৰ ফ্ৰীডম অফ স্পীচ কোড দ্য সুপ্ৰিম কোৰ্ট said that there is an unwritten rule for people holding public office that they exercise self-restriction and not blabber things which are very disparaging or insulting to other countrymen. তো সুপ্ৰিম কোৰ্টে কৈছে ইয়াৰ কোনো ধৰণৰ লিখিত ৰুল নাই যে পাব্লিক অফিচ হোল্ড কৰা মানুহবিলাকে পাব্লিক অফিচিয়েলবিলাকে তেওঁলোকে সেলফ ৰেষ্ট্ৰিকশ্যন এক্সাৰচাইজ কৰিব বুলি ঠিক আছে আৰু বেলেগ চিটিজেনক ইনচাল্ট কৰিব পৰাকৈ কোনো ধৰণৰ কথা ক'ব নোৱাৰিব ঠিক আছে তো ফ্ৰীডম অফ স্পীচ আছে কিন্তু সেই ফ্ৰীডম অফ স্পীচৰ নামত যদি ডিচিজনে গৈ পেলাই তেওঁ ৰেষ্ট্ৰিক্ট থকা আনজন মানুহক গু গালি দিয়ে তেনেহ'লে কেনেকৈ হ'ব তো তেখেতৰ পাৱাৰ আছে অথৰিটি আছে কিন্তু তেখেতৰ ফ্ৰীডম অফ স্পীচো আছে কিন্তু সেই পাৱাৰ অথৰিটি আৰু ফ্ৰীডম অফ স্পীচৰ অপব্যৱহাৰ কৰিব নোৱাৰিব কাকো ইনচাল্ট কৰিব নোৱাৰিব যদিও ক'তো এনেকুৱা লিখিত ৰুল নাই তথাপিও সুপ্ৰিম কোৰ্টে সেই কথাটো আমাক কৈছে পাব্লিক অফিচিয়েল হেভ এ ডিউটি টু ৰিপ্ৰেজেণ্ট দেয়াৰ কনষ্টিটুৱেণ্টছ এণ্ড আপহোল্ড দ্য পাব্লিক ট্ৰাষ্ট তো পাব্লিক অফিচিয়েলবিলাকে কি কৰিব লাগিব তেওঁলোকৰ কনষ্টিটুৱেণ্টবিলাকত সেইবিলাক তেওঁলোকে ৰিপ্ৰেজেণ্ট কৰিব লাগিব আৰু মানুহৰ বিশ্বাসটো জগাই ৰাখিব লাগিব however their freedom of speech can sometimes clash with ethical consideration ethical issues in freedom of speech for public official তো পাব্লিক অফিচিয়েল বিলাকৰ কাৰণে ফ্ৰীডম অফ স্পীচৰ নামত কি কি ইথিকেল ইছ্যু আছে ইনচাইটমেণ্ট অফ ভায়োলেন্স অৰ হেট্ৰেড পাব্লিক অফিচিয়েলছ হোল্ড পজিশ্যনছ অফ পাৱাৰ এণ্ড ইনফ্লুৱেঞ্চ অভিয়াছলি পাব্লিক অফিচিয়েলৰ পাৱাৰ আছে ইনফ্লুৱেঞ্চ আছে অথৰিটি আছে দেয়াৰ ৱৰ্ডছ কেন ইনচাইট ভায়োলেন্স অৰ হেট্ৰেড টুৱাৰ্ডছ চাৰ্টেন গ্ৰুপ তো তেওঁলোকে যদি কৈ দিয়ে দুটা গ্ৰুপৰ মাজত কাজিয়া লাগি যাব পাৰে ভায়োলেন্স হৈ যাব পাৰে গতিকে তেওঁলোকে নিজৰ পাৱাৰটো অথৰিটিটো নিজৰ পজিশ্যনটোৰ সৎ উপয়োগ কৰিব লাগিব ক্ৰিয়েটিং ছ'চিয়েল আনৰেষ্ট এণ্ড জিঅ'পাৰ্টাইজিং পাব্লিক ছেফটি তাৰ ফলত যদি দুটা কমিটিৰ মাজত এনেকুৱা ধৰণৰ ভায়োলেন্স হৈ যায় হেট্ৰেড স্প্ৰেড হৈ যায় তেওঁলোকৰ হেড স্পীচ দিয়াৰ কাৰণে তেওঁলোকৰ কোৱাৰ কাৰণে তেন্তে ছ'চাইটি আনৰেষ্ট আহি যাব আৰু পাব্লিক ছেফটিটো জিঅ'পাৰ্টাইজ হৈ যাব এক্সাম্পল ইনফ্লেমেটৰী ৰিয়টৰিক বাই পলিটিচিয়ানছ targeting minorities can fuel societal division and potentially lead to violence. Example, species scapegoating immigrants for economic problem. সেইটো আমাৰ দেখিবলৈ পোৱা যায় জনতাই কোৱেশ্যনটো কৰিব যে আমাৰ ইকনমিক ডেভেলপমেণ্ট কিয় হোৱা নাই তেতিয়া পলিটিকেল যিবোৰ লিডাৰ আছে সিহঁতে ক'ব দেখিছোনে অবৈধ বাংলাদেশী আহি পেলাই আমাৰ গোটেই জাতি মাটি ভেটি খাই আছে আমাৰ জব সিহঁতে খাই পেলালে বেলেগ বহি দেশৰ পৰা অহা মানুহবিলাকে আমাৰ জব খাই পেলালে আমাৰ মাটি অধিকাৰ কৰিলে ভেটি মাটি অধিকাৰ কৰি দিলে সেই ইমিগ্ৰেণ্টছবিলাকৰ কাৰণে আমি উন্নতি কৰিব পৰা নাই এনেকৈ পলিটিকেল লিডাৰবিলাকে সেই ইমিগ্ৰেণ্টছবিলাককে বলিকা বাকৰা সাজায় স্কেপ গটিং কৰে ঠিক আছে তো
তো পলিটিক্যাল লিডাৰবিলাকে যদি এনেকুৱা ধৰণৰ মাইনৰিটিবিলাকক টাৰ্গেট কৰি পেলাই হেড স্পীচ দিয়ে তো সেইবিলাকে কি কৰিব ছ'চাইটিত আৰু ডিভিজন আনি দিব আৰু তাৰ ফলস্বৰূপে কমিউনেল ভাইলেন্স দেখিবলৈ পাবা ৰায়ট দেখিবলৈ পাবা আণ্ডাৰমাইনিং পাব্লিক ট্ৰাষ্ট এণ্ড কনফিডেন্স পাব্লিক অফিচিয়েলছ হু স্প্ৰেড মিছইনফৰমেশ্যন অৰ ইংগেজ ইন পাৰ্চনেল এটেক্স can erode public trust in government institution and democratic processes. তো সেইবিলাক কি কৰিব তোমাৰ পাব্লিক ট্ৰাষ্টটো আণ্ডাৰমাইন কৰিব আৰু গভৰ্ণমেণ্টৰ ওপৰত কনফিডেন্সটো নাইকিয়া হৈ যাব যিবোৰ পাব্লিক অফিচিয়েলে মিছ ইনফৰমেশ্যন স্প্ৰেড কৰি থাকে ৰিউমাৰবিলাক স্প্ৰেড কৰি থাকে ঠিক আছে আৰু পাৰ্চনেল এটেক্সত এংগেজ হৈ যায় সেইবিলাকে কি কৰিব গভৰ্ণমেণ্ট ইনষ্টিটিউশ্যন আৰু ডেম'ক্ৰেটিক প্ৰচেছৰ ওপৰত মানুহৰ যিটো বিশ্বাস আছে সেইটো নাইকিয়া কৰি পেলাব এক্সাম্পল এ গভৰ্ণমেণ্ট অফিচিয়েল স্প্ৰেডিং কনস্পাইৰেচি থিয়ৰিজ এবাউট দ্য লেজিটিমেচি অফ ইলেকশ্যনছ কেন আণ্ডাৰমাইন পাব্লিক ফেইথ ইন ডেম'ক্ৰেটিক ছিষ্টেম তো কোনোবা যে গভৰ্ণমেণ্ট অফিচিয়েলে ইলেকশ্যনৰ লেজিটিমেচিক লৈ পেলাই কনস্পাইৰেচি থিয়ৰি বনাই থাকে সেইবোৰ স্প্ৰেড কৰি থাকে তেনে সেইবিলাকে ডেম'ক্ৰেটিক ছিষ্টেমটোৰ ওপৰত মানুহৰ বিশ্বাসটো নাইকিয়া কৰি পেলাব Disclosure of confidential information. Public officials often have access to sensitive information. তো পাব্লিক অফিচিয়েলৰ ওচৰততো গভৰ্ণমেণ্টৰ পৰা চেঞ্চিটিভ ইনফৰমেশ্যনবোৰ আছে সেইবোৰ এক্সেছ পাই যায় তো তেনেকুৱা ধৰণৰ কনফিডেন্সিয়েল ইনফৰমেশ্যনবিলাক সিহঁতে ডিছক্ল'জাৰ কৰি দিলে কিন্তু নেশ্যনেল ছিকিউৰিটি থ্ৰেট আহি যাব পাৰে ঠিক আছে শ্বেয়াৰিং দিছ কনফিডেন্সিয়েল ইনফৰমেশ্যন inappropriately can compromise national security or expose private citizens. Example, leaking classified information to the media for personal gain can be a breach of ethical conduct and potentially endanger national security. তো এনেকুৱা ধৰণৰ মিডিয়াবিলাক যিবিলাক দামী দামী মিডিয়া আছে তেওঁলোকৰ কিন্তু কণ্টেক্টবিলাক গভৰ্ণমেণ্ট অফিচিয়েলৰ লগত থাকে তো তেওঁলোকে গভৰ্ণমেণ্ট অফিচিয়েলে ক'ব যে তহঁতৰ তাত যদি কিবা চেঞ্চিটিভ নিউজ উলিয়ায় কিবা কনফিডেন্সিয়েল ইনফৰমেশ্যন আছে আমাক ক আমিতো পইচা ঢালিম আৰু গভৰ্ণমেণ্ট অফিচিয়েলজনে ঠিক আছে 20 লাখ টকা দে মইতো এইটো কনফিডেন্সিয়েল ইনফৰমেশ্যন দি আছোঁ সেইটো দি দিয়াৰ লগে লগে এতিয়া কি হৈ গ'ল হাংগামা হৈ যাব নেশ্যনেল ছিকিউৰিটিৰ প্ৰতি থ্ৰেট আহি যাব ছ'চিয়েল আনৰেষ্ট হৈ যাবগৈ ঠিক আছে conflict of interest public official should avoid expressing personal opinions or stances that could be perceived as influenced by private interest or potential financial gain তো পাব্লিক অফিচিয়েল বিলাকে বিশেষকৈ কি কৰিব নালাগে নিজৰ যিটো পাৰ্চনেল অপিনিয়ন আছিলে সেইটো এক্সপ্ৰেছ কৰিব নালাগে তেওঁলোকক এটা SOP দিয়া আছে ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিউৰ দিয়া আছে সেইটো ফ'ল' কৰিব লাগে ওপৰৰ পৰা যিটো অৰ্ডাৰ আহিব ৰুলছ এণ্ড ৰেগুলেশ্যন আহিব সেইবোৰ ফ'ল' কৰিব লাগে ঠিক আছে তেতিয়াহে গভৰ্ণমেণ্টখন চলি থাকিব তাত তেওঁলোকে নিজৰ পাৰ্চনেল অপিনিয়নবোৰ দিব নালাগে আৰু সেইটো নিদিও ঠিক আছে এক্সাম্পল এ পলিটিচিয়ান এডভকেটিং ফৰ পলিচিজ that benefit a company they have financial ties with creates a conflict of interest that undermines ethical governance তো এজন পলিটিচিয়ান আছে যিয়ে এনেকুৱা ধৰণৰ পলিচি বনাইছে এনেকুৱা ধৰণৰ পলিচি এডভকেট কৰিছে যিবোৰ পলিচিয়ে সেইটো কোম্পানীক বেনিফিট দিব যিটো কোম্পানীৰ লগত তেওঁৰ ফাইনেন্সিয়েল টাইজ আছে বা যিটো কোম্পানীত তেওঁৰ শ্বেয়াৰ আছে ঠিক আছে তো পলিচিয়ানজনে জানি বুজি এনেকুৱা পলিচি বনাইছে যিটো পলিচিৰ সহায়ত তেওঁৰ শ্বেয়াৰ থকা কোম্পানীটো লাভান্বিত হয় তেতিয়া তেওঁৰো নিজৰ ইণ্টাৰেষ্টটো পূৰ হ'ব পাৰ্চনেল গেইন হ'ব ৰাইট তো এনেকুৱা ধৰণৰ পটেনচিয়েল ফাইনেন্সিয়েল গেইন হোৱাৰ পৰা বা পাৰ্চনেল গেইন হোৱাৰ পৰা আঁতৰি থাকিব লাগে সদায় পাব্লিক ইণ্টাৰেষ্টটো আগত ৰাখিহে কামবোৰ কৰিব লাগে তাৰ ফলত তোমাৰ ইথিকেল গভাৰ্নেন্সটো কি হ'ব কম্প্ৰমাইজ হৈ যাব এতিয়া কি মেজাৰ ল'ব লাগিব এনেকুৱা ধৰণৰ ইছ্যুবোৰ এড্ৰেছ কৰিবৰ কাৰণে মেজাৰ্ছ টু এড্ৰেছ দিছ ইছ্যুজ ট্ৰেন্সপাৰেঞ্চি এণ্ড একাউণ্টেবিলিটি Public officials should be transparent in their actions and accountable for their words. The public official বিলাকে নিজৰ কামত ট্ৰেন্সপাৰেণ্ট হ'ব লাগিব আৰু একাউণ্টেবল হ'ব লাগিব for their words, decision and actions. Clear code of conduct and ethics training can help
তাৰ কাৰণে এজন প্ৰপাৰ কোড অফ কণ্ডাক্ট দি দিব লাগে, কি কৰিব লাগে কি কৰিব নালাগে, আৰু সেইবোৰ ইণ্টিগ্ৰিটি মানি চলিব লাগিব, সেইবোৰ ভালদৰে মানি চলিব লাগিব। ফেক্ট চেকিং এণ্ড ৰেছপন্সিবল মিডিয়া আউটলেটছ should prioritize fact checking and avoid amplifying sensational or inflammatory statements by public officials. তো মিডিয়া আউটলেটবিলাকে কি কৰিব লাগিব, ফেক্ট চেকিংবোৰ প্ৰায়ৰিটাইজ কৰিব লাগিব। মিডিয়াই যধে মধে যিকোনো নিউজ প্ৰচাৰ কৰি থাকিলে নহ'ব, সেইবোৰ ফেক্ট চেকিং কৰিব লাগিব, নহ'লে মিছ ইনফৰমেশ্যন ৰিউমাৰবিলাক স্প্ৰেড হৈ থাকিব জনসাধাৰণৰ মাজত। তো মিডিয়াই যিটো সত্য ঘটনা সেইটোৱে প্ৰকাশ কৰিব লাগে, আৰু সেই ঘটনাটোৰ ওপৰত ডিফাৰেণ্ট পাৰ্চপেক্টিভবিলাক পইণ্ট অফ ভিউবিলাক দেখুৱাব লাগে, যাতে মানুহবিলাকে নিজে অকণমান ক্ৰিটিকেলি থিংকিং কৰিব পাৰে, লজিকেলি ৰিজনিং লগাব পাৰে, লজিকেল থিংকিং কৰিব পাৰে। যদি এটা ঘটনাৰ মাত্ৰ এটা পাৰ্চপেক্টিভহে দেখুৱায়, এটাৰ পইণ্ট অফ ভিউহে দেখায়, তেন্তে তাৰ আউট নিশ্চয় কিবা এজেণ্ডা আছে। যদি ঘটনাটো বেলেগ পাৰ্চপেক্টিভৰ পৰা দেখায়, তেতিয়া জনসাধাৰণে সেইটো বিষয়ে ভালকৈ কষ্ট বেনিফিট এনালিচিছ কৰিব পাৰে, প্ৰ'জ এণ্ড কনছবোৰ ভালকৈ ভাবি চাব পাৰে, আৰু এটা ইনফৰ্ম ডিচিশ্যন মেকিং কৰিব পাৰে, ইনফৰ্ম চইচ ল'ব পাৰে। তো মিডিয়াবিলাকে সেইকাৰণে ফেক্ট চেকিং কৰি ট্ৰু ইনফৰ্মেশ্যনটোহে পাব্লিছ কৰিব লাগে। মিডিয়া শুড এভইড এম্প্লিফাইং চেনচেশ্যনেল ষ্টেটমেণ্ট। কিছুমান চেঞ্চিটিভ টপিক আছে বা চেঞ্চিটিভ ইনফৰ্মেশ্যন আছে, সেইবোৰ কিন্তু কেতিয়াও ডিছক্ল'জ কৰিব নালাগে। কিন্তু মিডিয়াবিলাকে TRP খাতিৰত, পপুলাৰ হোৱাৰ খাতিৰত তেনেকুৱা ধৰণৰ ষ্টেটমেণ্টবিলাক কি কয় ডিছক্ল'জ কৰি দিয়ে। হুইচেল ব্লৱাৰ প্ৰটেকশ্যন, ক্ৰিয়েটিং এভিনিউজ ফৰ হুইচেল ব্লৱাৰ্ছ টু ৰিপৰ্ট আনএথিকেল কণ্ডাক্ট by public officials without fear of retribution can help ensure transparency. তো ক'ৰবাত যদি পাব্লিক অফিচতে হওক বা ইনষ্টিটিউটতে হওক ক'ৰবাত যদি আনএথিকেল প্ৰেক্টিছ হৈ আছে, ক'ৰবাত যদি কাৰাপশ্যন হৈ আছে, কোনোবাই যদি ঘোচ লৈ আছে, তো সেইবোৰ কি কৰিব লাগে, হুইচেল ব্লৱাৰ সেইবিলাকে যে ৰিপৰ্ট কৰে তাৰ কাৰণে ব্যৱস্থা কৰিব লাগিব। সেই হুইচেল ব্লৱাৰবিলাকৰ আইডেণ্টিটিটো ছিক্ৰেটকৈ ৰাখিব লাগিব, তেওঁলোকক প্ৰটেকশ্যন দিব লাগিব। তেওঁলোকৰ আইডেণ্টিটি যদি ৰিভিল হৈ যায়, তেওঁলোকৰ এগেইনষ্টত ৰিটেলিয়েট কৰিব পাৰে, ভায়োলেঞ্চ কৰিব পাৰে। তো হুইচেল ব্লৱাৰবিলাকৰ আইডেণ্টিটি প্ৰটেকশ্যন দিব লাগিব, আৰু তেওঁলোকৰ ৰিৱাৰ্ড দিব লাগিব। তেতিয়াহে কি হ'ব, ট্ৰেন্সপাৰেঞ্চি বাঢ়িব, মানুহে ভয় নকৰাকৈ ঘোচ খোৱাৰ দৰে, কাৰাপশ্যনৰ দৰে কেছবোৰ ডিছক্ল'জ কৰিব। ফ'কাছ অন পাব্লিক ছাৰ্ভিচ, পাব্লিক অফিচিয়েল শুড ৰিমেম্বাৰ দেয়াৰ প্ৰাইমেৰী ডিউটি ইজ টু ছাৰ্ভ দ্য পাব্লিক গুড এণ্ড দেয়াৰ স্পীচ শুড ৰিফ্লেক্ট দিছ কমিটমেণ্ট। তো পাব্লিক অফিচিয়েলবিলাকে মনত ৰাখিব লাগে, তেওঁলোকৰ নামটো হৈছে পাব্লিক ছাৰ্ভেণ্ট, চিভিল ছাৰ্ভেণ্ট, ছ'চাইটিৰ মানুহবিলাকৰ, চিটিজেনৰ, পাব্লিকৰ ছাৰ্ভিচ দিবৰ কাৰণেহে তেওঁলোক আহিছে এই পদটোত। গতিকে নিজৰ এইমটোৰ পৰা কেতিয়াও তেওঁলোক আঁতৰি যাব নালাগে, কেৱল পাব্লিক ছাৰ্ভিচত ফ'কাছ কৰিব লাগে। By implementing these ethical measures, we can create a space where public officials can exercise their right to free speech responsibly while maintaining public trust and fostering a healthy democracy. তো এনেকুৱা ধৰণৰ যেতিয়া এথিকেল মেজাৰ্ছবিলাক আমি ইমপ্লিমেণ্ট কৰিম, তেতিয়া আমি এনেকুৱা ধৰণৰ পৰিৱেশ গঢ় দিব পাৰিম য'ত পাব্লিক অফিচিয়েলবিলাকে ৰাইট টু ফ্ৰী স্পীচ সেইটো ৰেছপন্সিবলি এক্সাৰচাইজ কৰিব পাৰিব, পাব্লিক ট্ৰাষ্টটো মেইনটেইন কৰিব পাৰিব, আৰু এটা হেল্থি ডেম'ক্ৰেচি ফষ্টাৰ কৰিব পাৰিব। ঠিক আছে, তো এপ্টিটিউডত ইমানখিনি আছিল আজি। আশা কৰোঁ আপোনালোকে বুজি পাইছে এপ্টিটিউড। আমি এটিটিউড আৰু এপ্টিটিউড দুয়োটাই কভাৰ কৰিলোঁ, দুয়োটাই ভালকৈ চাব, দুয়োটাই ইটো সিটোৰ লগত জড়িত হৈ আছে। ঠিক আছে, তো আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। থেংক ইউ।